নমস্কাৰ, আজি মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ চিমেণ্টত কি উপাদান থাকে, কি ইনগ্ৰেডিয়েণ্টছ থাকে সেইখিনিৰ বিষয়ে আৰু কিমান পাৰ্চেণ্টেজত থাকে সেইটো ডিটেইলত ক'ব বিচাৰিছোঁ। তো গতিকে আপোনালোকে চাব পাৰে চিমেণ্টত কি আছে। প্ৰথমে আপোনালোকৰ চাইছে লাইম, যোনটো ফৰ্মুলা CaO, সেইটো 62% থাকে। দেন আপোনাৰ থাকে চিলিকা 22%, এলুমিনা থাকে 5.5%, আইৰণ অক্সাইড আছে 3%, কেলছিয়াম ছালফেট 3.5%, মেগনেছিয়া আছে 2%, সালফাৰ ট্ৰাইঅক্সাইড আছে 1%, আৰু এলকালাইছ আছে 1% আছে। আৰু ছাইডত সোঁফালৰ টেবুলত আপুনি দেখিব পাৰে কিমান ৰেঞ্জত এইটো দিব পাৰি। একচুৱেলি ৰেঞ্জ কেইটা হৈছে তেনেকৈ কেলছিয়াম অক্সাইড মানে লাইম 60 বা 67% দিব পাৰে, তেনেকৈ চিলিকা 17 বা 25ৰ ভিতৰত দিব লাগে। এনেকৈ প্ৰত্যেকটো উপাদান এনেকৈ এটা ৰেঞ্জৰ ভিতৰতে এলাউ কৰে চিমেণ্ট বনাওঁতে। বেটছ ৱাইজ যদি চিমেণ্টটো বনাওঁতে তেওঁলোকে কণ্টেণ্ট পাৰ্চেণ্টেজটো চেঞ্জ কৰি দিয়ে, তেতিয়া দেখা যায় যে চিমেণ্টৰ ফাইনেল যোনটো কোৱালিটি তাতো অলপ তাৰতম্য দেখা পোৱা যায়। কিন্তু ফাইনেলি চিমেণ্ট বনোৱাৰ ফৰ্মুলাটো এইটোৱেই। যদি আপোনালোকে এইটোও জানিব বিচাৰে যে এইকেইটা উপাদানৰ প্ৰত্যেকটো বস্তু কি কাৰণে ইয়াত দিয়া হৈছে আৰু কোনটোৰ কি গুণ, এইটোও যদি জানিব বিচাৰে ডিটেইলত, তেনেহ'লে আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। যদি ভাল ৰেছপন্স পাওঁ, যদি আপোনালোকৰ আগ্ৰহ দেখোঁ, তেন্তে নিশ্চয় তাৰ ওপৰতো এটা ভিডিঅ' বনাম। ধন্যবাদ।